খোৱাঙত জ্যোতিস্মিতা বস্ত্ৰ বেংক শুভাৰম্ভ। খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত জন্ম হোৱা নৱজাতকে লাভ কৰিব এযোৰকৈ বস্ত্ৰ। খোৱাঙৰ এজন চিকিৎসকৰ মহানুভৱতা। ডিব্ৰুগড় জিলাৰ খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত জন্ম হ'বলগীয়া নৱজাতকক এযোৰকৈ বস্ত্ৰ দিয়াৰ উদ্দেশ্যে মুকলি কৰিলে বস্ত্ৰ বেংক। খোৱাং খণ্ড প্ৰাথমিক চিকিৎসালয়ৰ জ্যেষ্ঠ চিকিৎসক ডক্টৰ ৰমেন কাকতিয়ে তেওঁ কন্যা সন্তান জ্যোতিস্মিতা কাকতিৰ আজি উপজা দিন উপলক্ষে আগবঢ়াইছে এই বস্ত্ৰ বেংক। জ্যোতিস্মিতা বস্ত্ৰ বেংক নামৰ এক বস্ত্ৰ বেংকৰ শুভাৰম্ভণি কৰে খোৱাং খণ্ড প্ৰাথমিক চিকিৎসা বিষয়া ডক্টৰ মহেশ্বৰ সোণোৱালে। আজিৰে পৰা খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত জন্ম হোৱা নৱজাতকৰ বাবে ল'ব পাৰিব বস্ত্ৰ। জ্যোতিস্মিতা বস্ত্ৰ বেংকৰ শুভাৰম্ভ কৰাৰ পিছতে ডক্টৰ ৰমেন কাকতি এই বস্ত্ৰ বেংকৰ দ্বাৰা দুখীয়া পৰিয়ালসমূহ উপকৃত হ'ব বুলি আশা প্ৰকাশ কৰে। শুভাৰম্ভণি অনুষ্ঠানত চিকিৎসালয়খনৰ চিকিৎসক, নাৰ্ছ, চিকিৎসা বিষয়া আৰু কৰ্মচাৰীসকল উপস্থিত থাকে। আচলতে আমি যেতিয়া ডেলিভাৰী কৰোঁ, য'ত নহয় ইয়াত নহয় মই মৰাণতো কৰোঁ বা চবতে য'ত ডেলিভাৰী বা তিলৈতো কৰিছিলোঁ, মানে ডেলিভাৰীৰ পিছত এটা খুব পেথেটিক কণ্ডিশ্যন হয়। যিবিলাক পেচেণ্টৰ আৰু দুখীয়া মানুহবোৰ বেছিকৈ আহে, তেওঁলোকৰ মানে কাপোৰ এখনো নাথাকে, কেতিয়াবা মাকো চাদৰখন ফালি দিয়ে, কেতিয়াবা মেখেলাৰ টুকুৰা এটা দিয়ে, খুব বেয়া লাগে। মই ভাবিলোঁ, মই আমাৰ ঘৰতো আলোচনা কৰি লগত ক'লে এনেকৈ কৰিব গ'লে ভাল আছিল, তেখেতে ক'লে ঠিক আছে এনেকৈ কৰে। গতিকে তাইৰ কালি বাৰ্থডে, তথাপিও আমাৰ বহুত মিটিং আছে কালি, সেইকাৰণে মই বাৰ্থডেৰ আগদিনাখন আজি বস্ত্ৰ বেংকটো অপেনিং কৰি দিছোঁ। আৰু এই ক্ষেত্ৰত মোক আমাৰ এছ ডি মই যথেষ্ট এনকাৰেজ কৰিছে, ভাল কথা বুলি তেখেতৰ লগত ডিছকাশ্যন কৰিলোঁ। আৰু আমাৰ ষ্টাফ হৰি গোহাঁই আছে বা ৰুদ্ৰ, চব আমাৰ নাৰ্ছেছখিনিও আছে, চবেই কৈছে যে ভাল কথা, সেইকাৰণে আমি এইটো কৰিলোঁ। উইল বি কণ্টিনিউ, এইটো একদম মই যিমান দিনলৈ খোৱাঙত থাকোঁ প্ৰতি মাহ বছৰ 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 থাকিব, এইটো ষ্টপ নহ'ব, এইটো কণ্টিনিউ আছে। অলৰেডি আই গিভ মাই মোবাইল নাম্বাৰ, এনি প্ৰব্লেম দে উইল কল টু মি, আৰু সেইমতে আমি কাপোৰ যোগান ধৰি থাকিম। এট প্ৰেজেণ্ট আমি 10 PR চব দিছোঁ, নেক্সট 10 PR চব 10 PR আৰু কাপোৰ মজুত আছে।